হেল্ল' গাইজ, সকলোৰে ভালনে? আশা কৰোঁ সকলোৱে ভালে আছে। আজি বহুত দিনৰ মূৰত এটি ভিডিঅ' লৈ আহিছোঁ। মানিমুনি শাকৰ ৰেচিপি ভিডিঅ' আনিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আপোনালোকেতো জানেই মানিমুনি শাকৰ কিমান উপকাৰী। লিভাৰ হেল্থৰ লগতে ইৰেগুলাৰ মেনষ্ট্ৰুৱেশ্যনৰ কাৰণেও ট্ৰিট কৰা হয়। কফ, ফিভাৰ, টনচিলাইটিছ, মেমৰি বুষ্টৰ কাৰণে ভাল হয়। তাৰপিছত উণ্ড হিলিং, ব্ৰেইন ফাংচন, ৰেছপিৰেটৰী হেল্থ, স্কিন হেল্থ, এণ্ডক্ৰাইন ডিজৰ্ডাৰ লাইক ডায়েবেটিছ, এটা এণ্টি ইনফ্লেমেটৰীও হয়। ডাইজেষ্টিভ ইছ্যুৰ কাৰণে বহুত বেছি ভাল হয়। শাকখিনি আমি ভালকৈ চাফা কৰি 2 বা 3 বাৰ ৰানিং ৱাটাৰত ধুই ল'লোঁ। বাৰিষাৰ দিন হয়তো যি টি থাকিব পাৰে, ভালকৈ চাফ চিকুণ কৰি ল'ব, নহ'লে পিছত আৰু দিগদাৰ হ'ব। মিক্সি জাৰ এটাত দি এইখিনি ভালকৈ 3-4 ফুটা নহৰু আৰু অলপ আদা দি কেনে মিক্সিত ভালকৈ মাৰি ল'লোঁ। গৰম কেৰাহী এটাত 2 চামুচমান তেলত পিঁয়াজ, জলকীয়া আৰু লগতে অকণমান গোটা জিৰা দি ল'লোঁ। বাকী মছলা পাতি আপোনালোকৰ ইচ্ছা অনুসৰি দিব। মই মছলা কমকৈ খাওঁ কাৰণে মই মছলা দিয়া নাই। আৰু এইখিনি যিখিনি আমি মিক্স কৰি ল'লোঁ মানিমুনি পাতখিনি, সেইখিনি আমি ইয়াতে দি অলপ লৰাই ভাজি তাৰপিছত পানী দি কিনে উতলিবলৈ দিম। আৰু মই মাছ ইয়াতে দিছোঁ। মই মাছ ভাল পাওঁ, এইটো অপশ্যনেল হয়। মাছৰ লগত খাই মই ভাল পাওঁ কাৰণে মই মাছ দিছোঁ। আপোনালোকে বাদো দিব পাৰে, এনেও খাব পাৰে, এনেও বহুত টেষ্টি লাগে। আপুনি এবাৰ ট্ৰাই কৰি চাবচোন। এনেকৈ খাই বাৰিষা দিনত বিশেষকৈ বহাগৰ আশে পাশে পেটবিলাক মানুহৰ প্ৰায়ভাগ বেয়া হয়। সেইকাৰণে এইটো মানিমুনিটো পেটৰ কাৰণে ভাল কাৰণে আপুনি খাব পাৰে, বহুত ভাল হয় এইটো। চেনেলটো লাইক ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।